Hello guys, Tara Valas the back. I paise ami kani tia 3 number pani pump te. Apni bila sabo paribo pani kene ka filter kore. Aru filter hoy kina kene ka jay ami khalna tipong township tali tukhan area te apni kan sabo paribo itu board likhi rakhese te. Board la naam de se apni kan ta sabo paribo 440 volt la jhatka. Film la ekta gana hunise na. Bol la jhatka padu itu jaga ase te. Apni kan sabo paribo man down on machine khana sida itu na. Man down on missing and sabi manula technique sabi man age fast na ene ka dimag lagai na kine ka bonai se tai khan moi khan ni na jane itu to moi khan ase ma kine nomabo ite man risk sabi danger gane dikhi ra gese na danger man risk jaga si to apni khan bora nisna sai khan nisna ja ita bortoman mo apnake dikhabo sabo pare man down on missing khon yat thiyo ase pani khon ek bar khai sam pani khon filter pani buli kose ekhon ek bar ene test kori sam pani khon kine ka ase Wow, mita, yes, pani de, ekdom clean pani. Apni hanke samoy, khabar ase apni hanke tanki la upore jai na. Chalo guys, apni hanke moi ta dekhabole hoye ase. Apni han na 141,000 gallon pani humala jaga, na? Apni bilak bortoman sabo pare, dekhon amar pani tanki sabo pare apni han tinta ase, eta duta tinita. Dekhon, apni all round ghurbo pare ya, all round. Yeah, direct ahi ase. Yat ahi pile, tat goi pile. Bitor goi pile he bitor ghor khon tat goi pile. Pani khon ahi apnar filter hoy ase tat bitor. To filter pani tu he tu aru he tu ghor bitor pani filter tu ase. To bottoman moi ta apni bilaki dekham ekbar. To apni bilak ahok. Mur pichot ahok. Moja moja mane ekdom best. Sundor. Kin na? Kin ke dekhao paru moi ta. আপনি আহক মই দেখাই দিম সাউথ এখন পানি ইমান লেতরা না ইয়াত তো সাবলে ইমান লেতরা পানি কোন ইমান লেতরা আছে ইয়াত এটি সাউথ ইমান লেতরা ময়লা জমি গ্লাস এনেকা পানি খালে তো মানুষ তো ডাইরেক্ট ক্যান্সার টিবি বেমার এসব বেমার পাবো হয় কি নহয় তো এসব পানি কোন কিতিয়া এটি আমার কলিন দেয়া হয় আমাক ইমান স্পেশাল পানি ফিল্টার করি আমাক দি আছে এটি বর্তমান বহুত মানুহে নাজানে কি এই 3 নম্বৰ খন টিবি পানী ফিল্টাৰ আছে বুলি আমাৰ টিপং মানুহ জানিব পাৰে নাজানিবও পাৰে কোনোবা জানকাৰীবি আছে কোনোবা নাজানা মানুহবি আছে মই এটো ক'ব নোৱাৰো লেকিন বৰ্তমান বহুত মানুহে নাজানে লেকিন আমি ভাবো কি আমাক নদীৰ পৰা পানী টানি হেতি আমাক এনে দি আছে বুলি ভাবো লেকিন হেতি আমাক ফিল্টাৰ হয় এই তাৰ পৰা আমাৰ টিপং নদীৰ পৰা লৈ ইয়াতক 2 কিলোমিটাৰ আছে পানীখন আহে তো মই এটা অকমান আগত যাম কোড ফিল্টার হয় মই আপনাক জায়গাটো দেখাম আহক আহক মোৰ পিছলে আহক মই ফিল্টার হোৱা পানীটো মই আপনাক দেখাম এতিয়া ইমান ফ্ৰেছ পানী ইমান চাফা পানী মানে ইমান সুন্দৰ ইমান খাবলৈ টেষ্ট একো গন্ধবি নাই একো গন্ধ নাই ইয়াৰ পৰা ফিল্টার হয় আপোনাৰ ডাঙৰ টেংকিখন পৰা ডাঙৰ টেংকি ইয়াত আছে তো ইয়াত অলপমান মেচিন চলি আছে মোৰ ভইচটো শুনি নাপাব আপুনিবিলাক তো মই বর্তমানে এনে দেখাব যাম আপনাক বহুত ডাঙৰ ডাঙৰ মেচিন ইয়াত আওয়াজ শুনি নাপাওঁ ইয়াত পানীটো আহিলে ইয়াত পানী আহি ফিল্টাৰ হৈ আছে এইখন জেগাত আহি পানী সোমাই ফিল্টাৰ হৈ আছে ইয়াত পানী সোমাই ফিল্টাৰ হৈ আছে চাব পাৰে অল ৰাউণ্ড ইমান ডাঙৰ টেংকি বাহ ইমান ডাঙৰ টেংকি চাব পাৰে আপুনিবিলাক এনে ডাঙৰ টেংকি চাই দিলে আপুনিবিলাক ইমান ডাঙৰ টেংকি আমি দেখা নাই দেই ইমান খতৰনাক কাৰে আপোনাক দেখাম বৰ্তমান মই দেখাব হৈ থকাটো আপোনাক এক নম্বৰ পানী ফিল্টাৰ মানে পানী ফিল্টাৰ যোনটো হৈ পেলাই ইয়াত আহি আছে ফিল্টাৰখন পানী বৰ্তমান ইয়াৰ ভিতৰত পানী আছে বুলি কয় তো একবাৰ চাই ল'ম পানীখন আছে নাই তো বৰ্তমান মই দেখাম একবাৰ আপোনালোকে কেমেৰাটো ইমান ক্লিয়াৰ নহ'ব পাৰে জুম কৰি দেখাই দিম এখন চাব পাৰে পানী এখন ফিল্টাৰ পানী ইয়াত ফিল্টাৰ হৈ আছে পানীখন ফিল্টাৰ পানী এইটো হয় ফিল্টাৰ পানী এইটো হয় ফিল্টাৰ পানী চাব পাৰে আপোনালোকে চাওক ইমান ক্লিয়াৰ পানী না অকণমান বি লেতৰা নাই ইমান চাফা মইতো আজি ফাৰ্ষ্ট টাইম দেখি আছোঁ লেকিন ইয়াত ফিল্টাৰ পানীটো
মই গম নাছিলো কি এনেকা ভি ফিল্টার পানি হয় বলি তো এটা আপনি সান নিছ না এটা ফিল্টার পানি তাহলে তো এটা একটা দাদা কি কিবা এটা হুদিম মই তো দাদা হে এটা কব বর্তমান আপনি হাম মুত্র আহো কাও কাও এনেকা ভিডিও আপনি বিলাক না পাবো আহো ও দাদা কি কিবা এটা হুদিম আরো এই যেতে বিটা পানিছিলে তেতিয়া অঁ বিটাইপ যেতিয়া বনিছিলে তেতিয়াৰ পৰা এইটো মানে পানী পম্পটো এইটো খুলিছে ন আচ্ছা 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 এইটো আমাৰ আমাৰ কল ইণ্ডিয়াই খোলা হয় না কল ইণ্ডিয়া খোলা কল ইণ্ডিয়া খুলিছে ন আচ্ছা তো এইটো এইটো পানীখন মানে ফিল্টাৰ হয় এইটো ক'ত ক'ত গৈ আছে এইটো পানী এতিয়াতো বৰ্তমান নাই খালি বাংলা যাব বাংলা বিটাইপ যাব বিটাইপ যাব আচ্ছা আচ্ছা অঁ ইমান জেগাতে যাই আছে পানীখন না অঁ তো বেছি ভাল আছে এতিয়া দাদাই কোৱাৰ নিচিনা আপুনি ইয়াতে কাম কৰা কিমান চাল হৈছে 35 years হৈ গ'ল বা 35 years দাদা হিচাপ এটি এই কষ্ট কৰি আছে বুলি আজি দিন আমাৰ ইয়াত যিমানবোৰ মানুহ আছে চবে এনেকুৱা ফিল্টাৰ পানী খাব পাই আছে নহ'লে আজি দিন আমাৰ টিপঙৰ নদীৰ পানী এনে যেনে খাইছে বুলিতো মানুহ বেমাৰে হৈ যাব যেনেকুৱা টাইপৰ নদী আছে যেনেকুৱা টাইপৰ পানী আছে ওপৰত লেতেৰা নিচৰ লেতেৰা এনেকুৱা পানীটো কোনোবি নাখাব আপনিবিলাক বি নিজে দেখি আছে টিপঙত অহা মানুহ সেইটো কাৰণে আপুনি বটলত ভৰাইছে কিমান ফিল্টাৰ একদম বহুত ফিল্টাৰ না এইটো নাই এতিয়া মই খাই খাইছোঁ একো গন্ধ নাই পানীখন একো গন্ধ নাই পানী এক নম্বৰ পানী দেই এইটো এক নম্বৰ পানী আমি মিনাৰেল বটল কিনি খাওঁ যে তাৰপৰা বি এক নম্বৰ পানী দেই এইটো মই সঁচা কথা কৈ আছোঁ আপনিবিলাক বি বিশ্বাস নাথাকিলে আপনিবিলাক বি খাই যাব পাৰিব মই এইটো ভিডিঅ' বনাই আছোঁ বুলি মিছা কথা কোৱা নাই সঁচা কথা কৈ আছোঁ এক নম্বৰ পানী আছে এইটো আপনিবিলাক বি নিজে আহি কিনে টেষ্ট কৰি চাব পাৰিব এইটো পানী আপনিবিলাক যদি মিছা লাগি আছে বোলে আপুনি নিজে আহি খাওক চাই খাই আহি কিনে খাই চাওক ভাল লাগিব আপনিবিলাক আপোনালোক কাহ আছে টিপংকা না নাই নাই আপোনালোকৰ ঘৰ যো মেইন ঘৰ আন্দ্ৰা না মেইন আন্দ্ৰা না অ আন্দ্ৰালৈ আছে কৈ আছে দাদাখানা ঘৰ তো তাইখান বি ইমান দূৰ পৰা আহিকিনা চাবি ইয়াতে জব কৰি আছে না তো তাইখানকে বি বেছি থেংকছ না তাইখান কিনি ইমান দূৰ পৰা আহিকিনা মই খানা ইয়াতে ইমান দূৰ পৰা আহিকিনা কাম কৰি দিয়ে আছে তাইখান পানী চানি এনেকুৱা ফিল্টাৰ কৰি এনেকুৱা কিবা কৰি আছে সঁচা বহুত কষ্টলা কাম আছে তাইখানকে চাই কিনা মহানা লোকেল মানুহ বি এনেকুৱা কাম কৰিব লাগে দেই সঁচা কৈ আছে তাইখানে কৰি আছে কাৰণে এ তাইখান কৰি আছে মই এইখানটো বহি থাকিবি না এনেকুৱা নহয় হলি বি এইটো কথা বি আছে জব পাব লাগে লিখা পঢ়া হ'ব লাগিব এইটো বি কথা আছে হলি বি আপনিখান যদি পাৰিছে ক'লে তাইখান নিচিনা বি তাইখান নিচিনা কৰিবলৈ কোচিছ কৰিবি এইটো নহয় কি এনে ফ্ৰীতে জব পাই যাব এইটো বি নহয় আপুনি মই কোৱাটো হলি বি তাইখানকে চাই কিনে মই খান বি একটা কিবা হ'ব লাগে না হিম্মত কৰিব লাগে একটা তো এইটো কোৱাৰ নিচিনা দাদাখানে কৰাৰ নিচিনা আমি খান বি নিজৰ লোকেল লোকেল মানুহ বি এইটো কৰি চাব লাগে বেছি ভাল আছে তো দাদাখানকে বেছি থেংকছ আৰু আপনিখান থেংক ইউ আপনিখান টাইম দিয়াৰ কাৰণে বেছি থেংকছ আৰু দাদাখান টাইম দিয়াৰ কাৰণে বেছি থেংকছ আৰু তাইখানকে লগটো পাই থাকিবলৈ আছে আমি খানা ইয়াতে টিপংলা মানুহ আছে তো এইটো কাৰণে বেছি থেংকছ আৰু বাছ মানে লাষ্ট ভিডিঅ' তো আপনিখানকে থেংক ইউ গাইছ আৰু মোৰ লাইভ ভিডিঅ' যিমানজন মানুহ চাই আছে লাইক ছাবস্ক্ৰাইব কৰি দিবি আপনিখান বেছি থেংকছ